নাৰদমণি কিয় একে ঠাইতে বেছি সময় নাথাকে ইফালে সিফালে ঘূৰি ফুৰে আপোনালোকে এই কথা জানেনে আহক আজি নাৰদমণিৰ বিষয়ে জানো এওঁক সৃষ্টিৰ প্ৰথম পত্ৰকাৰ বুলি কোৱা হয় আৰু এওঁ ব্ৰহ্মাৰ কোলাৰ পৰা জন্ম হোৱা পুত্ৰ এওঁ কেতিয়াও একেটা জেগাতে বেছি সময় নাথাকে আৰু গোটেই তিলোক ভ্ৰমণ কৰি ফুৰে আৰু খবৰ আদান প্ৰদান কৰি ফুৰে নাৰদমণি ধীৰ গম্ভীৰ আৰু ভগৱৎ ভক্তিৰ পৰিচায়ক হিচাপে পৰিচিত নাৰদমুনি যথেষ্ট শিক্ষিত আছিল চাৰি বেদ ইতিহাস পুৰাণ দেৱবিদ্যা ব্ৰহ্মাবিদ্যা আদি সকলো বিষয়ৰ জ্ঞান আছিল এওঁ একে ঠাইতে বেছি সময় নথকাৰ এটা কাৰণ আছে ইয়াৰ আঁৰত সতীৰ পিতা ৰজা দক্ষৰ সাপৰ ফলত হৈছিল বুলি কোৱা হয় পুৰণি মান্যতা অনুসৰি সতীৰ পিতা ৰজাদক্ষৰ দহ হাজাৰ পুত্ৰ সন্তান আছিল গোটেই দহ হাজাৰ পুত্ৰক নাৰদমুনিয়ে ধৰ্ম শিক্ষা দি সংসাৰৰ প্ৰতি মৌ মায়া নাইকিয়া কৰি পেলাইছিল আৰু সকলো পুত্ৰ সন্য়াসী হৈ ঘৰ এৰি গুচি গৈছিল তাৰপিছত দক্ষ আকৌ পঞ্চজনীক বিবাহ কৰালে আকৌ এক হাজাৰ পুত্ৰ সন্তান জন্ম দিলে সেই এক হাজাৰ পুত্ৰকো নাৰদমুনিয়ে জ্ঞান দি সন্য়াসী কৰি পেলালে আৰু সেই এহেজাৰ পুত্ৰইও ঘৰ এৰি গুচি গ'ল ৰজা ডক্সৰ ৰাজপাত চম্ভালিবলৈ কোনোৱেই নাইকিয়া হ'ল এই কথাৰ পৰা ডক্স ৰজাৰ বহুত খং উঠিল আৰু নাৰদমণিক চাপ দিলে যে তুমি সদায় ইফালে সিফালে ঘূৰি থাকিবা একে ঠাইতে দুঘণ্টাতকৈ বেছি সময় থাকিব নোৱাৰিবা সেই চাৰ্পৰ ফলত নাৰদমণি সদায় ইফালে সিফালে ঘূৰি ফুৰে তাৰপাছত এবাৰ পিতা ব্ৰহ্মাৰ পৰাও চাপ পাইছিল মান্যতা অনুসৰি ব্ৰহ্মাই নাৰদমণিক সৃষ্টিৰ কামত অলপ তেওঁৰ লগত সহায় কৰিবলৈ কৈছিল কিন্তু নাৰদমণিয়ে ব্ৰহ্মাৰ কথা নুশুনিলে নাৰদমণি সদায় ভগৱানক স্মৰণ কৰি থাকিয়ে ভাল পাইছিল বেলেগ একো কামতেই মন নবহিছিল ব্ৰহ্মপিতা ব্ৰহ্মাই নাৰদমণিক বিয়া পাতিব কৈছিল কিন্তু নাৰদমণিয়ে সেই কথাও নুশুনিলে আৰু বিয়া নাপাতোঁ বুলি মানা কৰিলে তেতিয়া ব্ৰহ্মাৰ একো কথা নুশুনাৰ কাৰণে খং উঠিল আৰু তেওঁক চাপ দিলে আৰু ক'লে তুমি গোটেই জীৱন বিয়া নপতাকৈ অবিবাহিতা হৈ থাকিবা তাৰপিছত নাৰদমণিয়ে বিয়া নপতাকৈ গোটেই জীৱন অবিবাহিতা হৈয়ে থাকিল এনেকৈয়ে নাৰদমুনিয়ে চাপ পাইছিল বন্ধু বান্ধৱীসকল আমি নাৰদমুনিৰ বিষয়ে জানিবলগীয়া আৰু কথা আছে নাৰদমণি আগৰ জন্মত কোন আছিল কিয় বিষ্ণুৰ ইমান প্ৰিয় হ'ল আহক আমি জানো এবাৰ ব্ৰহ্মাই এখন সভা পাতিছিল আৰু সেই সভাত সকলো দেৱগণ উপস্থিত আছিল লগতে অপচৰাও সেই সভাত আছিল সেই সময়ত সভাত নাৰদমণিও উপস্থিত আছিল নাৰদমুনিৰ নাম আছিল উপব্ৰহণ সেই সময়ত উপব্ৰহনে তাত থকা অপচৰাক বেয়া দৃষ্টিৰে চাইছিল আৰু জোকাইছিল বেয়া কাম কৰিব বিচাৰিছিল তেতিয়া সেই দেখি ব্ৰহ্মাই উপব্ৰহণক সাপ দিলে আৰু সেই সাপৰ ফলত উপব্ৰহণৰ জন্ম পৃথিৱীত এঘৰ তলৰ জাতিৰ মানুহৰ ঘৰত হৈছিল তেওঁৰ নাম ৰখা হ'ল নাৰদ নাৰদ জন্ম হোৱা কেইবছৰমান পাছতে তেওঁৰ পিতা মৃত্যু হ'ল যেনেকৈ নাৰদৰ পাঁচ বছৰ বয়স হৈছিল মাকো গুচি গ'ল নাৰদ অকলশৰীয়া হৈ পৰিল তাৰ পাছত নাৰদে ভগৱানক ধ্যান কৰি ঋষি মুনি লগত থাকিব ধৰিলে আৰু এদিন সৰু নাৰদে এজোপা গছৰ তলত বহি ধ্যান কৰি আছিল সেই সময়ত অলপ সময়ৰ কাৰণে নাৰদে ভগৱান বিষ্ণুক দেখা পাইছিল এই ঘটনাৰ পৰা নাৰদৰ মনত ঈশ্বৰৰ প্ৰতি জানিবলৈ আৰু আগ্ৰহী হৈ পৰিল সেই সময়তে এটা আকাশবাণী হ'ল যে হে বালক এই জনমত তুমি মোক নোপোৱা কিন্তু আগৰ জনমত তুমি মোৰ অতি প্ৰিয় হ'বা এই আকাশবাণী শুনি নাৰদে আৰু বেছি তপস্যা কৰিব ধৰিলে তাৰ পাছত নাৰদ আকৌ ব্ৰহ্মাৰ পোলাৰ পৰা মানস পুত্ৰ হৈ জনম ল'লে এয়াই আছিল আজি নাৰদমণিৰ বিষয়ে মোৰ ক'বলগীয়া কথাখিনি যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ বাই ফ্ৰেণ্ডছ